Hello students, welcome to my YouTube channel. Hokoluke Assamese important channel lo swagatam janaisu. Punorbar tumalokor majot moi samaj bigyanor 3 number khondo tu loi aisu rajniti aru arthoniti bigyan. Karon ji hokole 2024 sonot HSLC exam dibo he hokol chatro chati hokolobe bahut guruttopurno. Tumalokok aji moi ei 3 number khondor ji prothom tu ta adhyay ase tumalokor ভারতীয় গণতন্ত্র আন্তর্জাতিক সংস্থা রাষ্ট্রসংঘৰ অন্যান্য এই দুটা অধ্যায়ৰ পৰা তোমালোকক কিছুমান এমচিকিউ প্ৰশ্ন উত্তৰ তোমালোকক দেখুৱাই যাম কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন দেখুৱাই যাম এমচিকিউ ভিএছএ আৰু লং কুৱেশ্চন কোনকিটা মানে কেনে ধৰণৰ প্ৰশ্ন তোমালোকৰ পৰীক্ষাত কাটিব এছএলচি এক্সাম 2024 চনত হেকেটা সুন্দৰকে তোমালোকক দেখুৱাই যাম আৰু কি কি প্ৰশ্ন তোমালোকৰ বেছি ইম্পৰটেন্ট হ'ব তোমালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম গতিকে তোমালোকে ভিডিওটো সম্পূৰ্ণ চাই থাকিবা আৰু যদি তোমালোকে আমাৰ চেনেলটো ততন কৰি আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিওটো এটা লাইক কৰি দিবা সমাজ বিজ্ঞানৰ 3 নম্বৰ খণ্ডৰ যিটো তোমালোকৰ প্ৰথম অধ্যায় আছে ভাৰতীয় গণতন্ত্ৰ ইয়াৰ পৰা টোটেল মাৰ্ক কাটিব 5 মাৰ্ক 1 মাৰ্ক কাটিব 2টা আৰু 3 মাৰ্ক কাটিব এটা 1 মাৰ্ক 2টা আৰু 3 মাৰ্কছৰ এটা প্ৰশ্ন কাটিব টোটেল 5 মাৰ্কৰ প্ৰশ্ন এইটো চেপ্টাৰৰ পৰা কাটিব গতিকে কি কি ইম্পৰ্টেন্ট প্ৰশ্ন তোমালোকৰ আছে ইয়াৰ পৰা এমচিকিউ আৰু কি কি গতিকে ভিএছএ টাইপ সুন্দৰকৈ তোমালোকৰ লিখি যাবলৈ চেষ্টা কৰিম তোমালোকে ভাৰত কেতিয়া স্বাধীন হৈছিল এইটো তোমালোকে নিশ্চয় জানা ইয়াতছ প্ৰথম লাইনটোতে দিয়া আছে ভাৰত কেতিয়া স্বাধীন হৈছিল এইখিনি তোমালোকে লাগিব আৰু 1945 চনৰ জুলাই মাহত ইংলেণ্ডত অনুষ্ঠিত হোৱা সাধাৰণ নিৰ্বাচনত শ্ৰমিক দল ক্ষমতালৈ আহিছিলে 1945 চনত জুলাই মাহত ইংলেণ্ডত অনুষ্ঠিত হোৱা সাধাৰণ নিৰ্বাচনত কোনটো দল জয়ী হৈছিল শ্ৰমিক দল আৰু এই কেবিনেট মিছনত তৎপৰতা সংবিধান সভা তাৰপিছত আৰু এটা কথা আছে ইয়াতছ 1946 চনত মাৰ্চ মাহত কেবিনেট মিছনক ভাৰতলৈ পঠালে কিমান তাৰিখে কেবিনেট মিছনক ভাৰতলৈ পঠাইছিলে 1946 চনত এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন তাৰপিছত আহিছে তোমালোকৰ ইয়াছোৱা সংবিধান সভাৰ প্ৰথম বৈঠকত সভাপতিত্ব কোনে কৰিছিলে ডক্টৰ সচিদানন্দ সিনহা আৰু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে নিৰ্বাচিত কৰা হৈছিল মানে সংবিধান সভাৰ স্থায়ী সভাপতি আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আৰু সংবিধান সভাৰ প্ৰথম বৈঠকত সভাপতিত্ব কৰিছিলে তোমাৰ ডক্টৰ সচিদানন্দ সিনহা আৰু তোমালোকৰ সংবিধান সভাই 1947 চনৰ 29 আগষ্টত এখন খচৰা কমিটি গঠন কৰিছিলে আৰু খচৰা কমিটিৰ সংবিধান সভাৰ খচৰা কমিটিৰ অধ্যক্ষ হৈছে ডক্টৰ বি আৰ আম্বেদকাৰ তাৰমানে ভীমৰাও আম্বেদকাৰ এইটো তাৰপিছত তোমালোকৰ 1950 চনৰ 26 জানুৱাৰী তাৰিখে বলবৎ কৰা হৈছিল সংবিধানখন এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকে চাই থবা তাৰপিছত তোমালোকৰ আহিব পাৰে ইয়াছোৱা এইখিনি অলপ চাব লাগিব সমাজবাদী ধৰ্মনিৰপেক্ষৰ ঐক্য এই তিনিটা শব্দ কিমানতম সংবিধান সংশোধনৰ জৰিয়তে প্ৰস্তাৱত সংযোগ কৰা হৈছিলে তোমালোকৰ আহিব পাৰে 42তম সংবিধান সংশোধনৰ জৰিয়তে এই তিনিটা শব্দ প্ৰস্তাৱত সংযোগ কৰা হৈছিলে তিনিটা শব্দ কোনকেইটা সমাজবাদী ধৰ্মনিৰপেক্ষ বা আৰু ঐক্য তিনিটাৰ পৰা যিকোনো এটা শব্দ দি পেলাই তোমালোকৰ প্ৰশ্নটো দিব পাৰে তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা আৰু তোমালোকৰ ইয়াছ সংবিধান সভাৰ খচৰা কমিটিৰ সদস্যসকল 7খন আছিলে যিকোনো এটা দুটা তোমালোকৰ শিকিলেই হ'ল হ্যাঁ তাৰপিছত তোমালোকৰ আহিব পাৰে চাবা 3 মাৰ্কছৰ কাৰণে শিকিত বা নেহেৰুৰ উদ্দেশ্যটো নেহেৰুৰ উদ্দেশ্যটো 3 মাৰ্কছৰ কাৰণে তোমালোকৰ বাবে বহুত ইম্পৰ্টেণ্ট তাৰপিছত পৃথিৱীৰ যুক্তৰাষ্ট্ৰীয় পদ্ধতি প্ৰথম প্ৰৱৰ্তন হৈছিল আমেৰিকা যুক্তৰাষ্ট্ৰত সেইবাবে আমেৰিকা গৃহ যুক্তৰাষ্ট্ৰ বুলি গৃহভূমি যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কোৱা হয় এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন 1 মাৰ্কছৰ কাৰণে তোমালোকে চাই থবা আৰু আমেৰিকাৰ থকাৰ দৰে ভাৰতবৰ্ষৰ দ্বৈত নাগৰিকত্ব ব্যৱস্থা নাই কিন্তু ভাৰতবৰ্ষৰ দ্বৈত নাগৰিকত্ব ব্যৱস্থা আছেনে নাই আৰু চৰকাৰী আয়োগ কেতিয়া গঠন কৰা হৈছিলে 1983 চনত এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন তাৰপিছত মূল কথাখিনি হ'ল মই যিখিনি প্ৰথমতে আলোচনা কৰি আছোঁ এইখিনি মূল কথা আৰু অনুশীলনীৰ পৰা তোমালোকৰ শিকিবলগীয়া আছে তোমালোকৰ শিকিবা 1 নম্বৰ 4 নম্বৰ 5 নম্বৰ 7 নম্বৰ 8 নম্বৰ এইকেইটা শিকিলেই হ'ল আৰু 3 মাৰ্কছৰ কাৰণে শিকিবা তোমালোকে 1 নম্বৰটো শিকিবা 3 মাৰ্কছৰ কাৰণে নেহেৰুৰ উদ্দেশ্যটো তোমালোকৰ চাব লাগিব তলফালে এইটো চাব লাগিব আৰু তোমালোকৰ 2 নম্বৰটো চাব লাগিব 3 নম্বৰটো চাব লাগিব 3 মাৰ্কছৰ কাৰণে এতিয়া আছে আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘৰ অন্যান্য প্ৰথম বিশ্বযুদ্ধ কেতিয়া হৈছিল 1914 চনত আৰু 1945 চনৰ 24 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰসংঘ দিৱস পালন কৰা হয় মানে কোনটো দিনক 24 অক্টোবৰ দিনটো ৰাষ্ট্ৰসংঘ দিৱস হিচাপে পালন কৰা হয় ইয়াৰ পৰা এইখিনি চাব লাগিব আৰু ৰাষ্ট্ৰসংঘৰ চনত মুঠ 111টা অনুচ্ছেদ আছে কেইটা অনুচ্ছেদ আছে 111টা চ' আৰু এটা কথা তোমালোক দেখুৱাই দিবলৈ চেষ্টা কৰিম এইটোৰ পৰা কিমান মাৰ্ক কাটিব কৈছে 1 মাৰ্কৰ 5টা কাটিব কিন্তু 1 মাৰ্কৰ 5টা কাটিব ইয়াৰ পৰা লং কুৱেশ্যন এটাও নাকাটিব তোমালোকে সেই ভুলটো নকৰিবা ইয়াৰ পৰা লং কুৱেশ্যন নাকাটে ডাঙৰ প্ৰশ্ন নাকাটে শ্বৰ্ট প্ৰশ্নহে ইয়াৰ পৰা কাটিব ৰাষ্ট্ৰসংঘৰ উদ্দেশ্য এটা উদ্দেশ্য আহি যাব পাৰে ৰাষ্ট্ৰসংঘৰ এটা উদ্দেশ্য বা এটা নীতি আহি যাব পাৰে আৰু ৰাষ্ট্ৰসংঘ চনত মুঠ 111টা অনুচ্ছেদ আছে এইখিনি কৈ দিছে
আৰু তোমালোকৰ ৰাষ্ট্ৰসংঘৰ এটা অংগ নাম আহিব পাৰে, এটা অংগ নাম আহিব পাৰে। সচিবালয় এইখিনি তোমালোকৰ ভালদৰে প্ৰেক্টিচ কৰিব লাগিব সচিবালয়। বৰ্তমান ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানৰ নাম হৈছে এণ্টনিঅ' গুটেৰেছ। তাৰপিছত সচিব প্ৰধানৰ কাৰ্যকাল আছিলে 5 বছৰ, তেওঁ পুনৰ নিৰ্বাচিত হ'ব পাৰিবনে? পাৰিব। আৰু 5 বছৰ তেওঁৰ কাৰ্যকাল। আৰু বৰ্তমান ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানৰ নাম হৈছে তোমালোকৰ পৰ্তুগাল এণ্টনিঅ' গুটেৰেছ। ৰাষ্ট্ৰসংঘৰ প্ৰথম সচিব প্ৰধানজনৰ নাম আহিলে লিখিবা তোমাৰ নৰৱেৰ ট্ৰাইবো হালডান লি, প্ৰথমজনৰ নাম এইটো। আৰু ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰে 1946 চনৰ 16 ফেব্ৰুৱাৰী তাৰিখে প্ৰতিষ্ঠিত হৈছিল, এইখিনিত লাগিব। তাৰপিছত লাগিব তোমালোকৰ যে মানৱ, ইয়াৰ তাৰপিছত আহিব পাৰে তোমালোকৰ মানৱ অধিকাৰ আয়োগ কেতিয়া ঘোষণা কৰিছিল, কোনটো দিনত মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয়, 2 ডিচেম্বৰ দিনটোকেই মানৱ অধিকাৰ দিৱস হিচাপে, মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয়। ফলাফল এটা প্ৰশ্ন আছে চোৱা, 1993 চনৰ 12 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ গঠন কৰিছিল, এইটো চাব লাগিব। তাৰপিছত তোমালোকৰ চাব লাগিব প্ৰশ্নত ফালে চোৱা, এইখিনি এইখিনি আৰু তিন ত্যাগ দি তিনিটাই তোমালোকৰ শিকিব লাগিব। ইয়াত যিখিনি আছে গোটেইখিনি তোমালোকৰ প্ৰেক্টিচ কৰিব লাগিব, কাৰণ 5টা প্ৰশ্ন কিন্তু ইয়াৰ পৰা কাটিব 1 মাৰ্কৰ। বি এছ এ টাইপতো দিব পাৰে আৰু বা এম চি কিউ টাইপতো দিব, দুয়োটা মিলাই তোমালোকে 5 মাৰ্কৰ প্ৰশ্ন কাটিব। আৰু অনুশীলনীৰ পৰা শিকিবা তোমালোকে 1, 2, 3 আৰু 6, 1, 2, 3 আৰু 6 এইখিনি শিকিব লাগিব। চ' আজি দিবলগীয়া এইকেইটা আছিলে ইম্পৰ্টেণ্ট প্ৰশ্ন, পিছত তোমালোকৰ মুদ্ৰা বেংক ব্যৱস্থা বাকী যি দুটা অধ্যায় আছে তাৰ পৰা দি দিম। আজি এইখিনি সমাপ্ত কৰিলোঁ, ধন্যবাদ।